বন্ধুসকল, মই আৰু এটা এডভাইচ আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে দিব বিচাৰিছোঁ যে কোনোবা যদি নামচাই ওচৰ পাঁজৰ কোনোবা যদি ITI কৰা বা এনেধৰণৰ কম্পিউটাৰ ক্লাছ কৰা ল'ৰা আছে, তেন্তে এটা হওক চেষ্টা কৰক নিজৰ বায়'ডাটা যদি কিবা এটা আছে নিজৰ হাতত এনে যাবলৈ নিদিয়ক, চেষ্টা কৰি থাকক। তাকে কামনা কৰিলোঁ যাতে আপোনালোকো পঢ়াখিনি বা শিকাখিনি এনেই নাযাওক। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। মোৰ লগৰ অলৰেডি 2-3 ইলেক্ট্ৰিচিয়ান বা বেলেগ বেলেগ অন্যান্য কামত জড়িত হ'ল আৰু ময়ো কিবা এটা কৰিব চেষ্টা কৰি আছোঁ। আৰু মোৰ চেনেলটো নিশ্চয় নতুন, আপোনালোকে আগতে ভিডিঅ'টো যেমন পাইছিলে পাৰে আৰু এতিয়া বহুত দিন হ'ল ভিডিঅ' দিয়া নাই। চ' মই বহুত দিনৰ পাছত এই ভিডিঅ'টো বনাইছোঁ। চ' আপোনালোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব আৰু লাইক কমেণ্ট আপোনালোকৰ লগৰবিলাকক শ্বেয়াৰ কৰি দিব। আৰু মই আজি আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ আমাৰ অৰুণাচল প্ৰদেশৰ নামচাই জিলাত, যিহেতু এটা ডাঙৰ বিয়েৰ ফেক্টৰী বনি আছে। চ' কিছুমানে জানে, কিছুমানে নাজানে। চ' নজনাখিনিক মই আজি দেখুৱাম কেনেদৰে বনি আছে, কিদৰে বনি আছে, কেতিয়া অপেনিং হ'ব, কি হ'ব। আজি আৰু তাত পূজা হ'ব, মেইন পূজাটো হোৱাৰ পাছতে অপেনিং হ'ব। চ' বলক, আপোনালোকেও ভিডিঅ'টো চাই যদি ভাল পায় লাষ্টত এটা লাইক কমেণ্ট আৰু লগৰবোৰক শ্বেয়াৰ কৰি দিব যাতে নজনা কিছুমানে হয়তো চাবলৈ বিচাৰিব। আৰু এতিয়া আমি সোমামগৈ, ইয়াৰ গেট ওচৰত পাইছোঁহি আমি। আৰু মোৰ লগৰ ৰুমত গৈ আছোঁ, কিন্তু বুম বুম গাড়ী আছে বে। এখন হ'ল গেট, ধুনীয়া এখন গেট। চলো আমি সোমাই যাওঁ। হাম পৌঁছ গায়ে হে বিয়েৰ ফেক্টৰী কা গেট মে, আভি এণ্ট্ৰেন্স হোগে ইধৰ চে, ইয়ে হো গিয়া হম লোগ এণ্ট্ৰেন্স, অৰ ইয়ে দেখিয়ে নজাৰা, ইয়ে হে কেণ্টিন জো কি ইয়ে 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 জো যা ৰা হা, ইয়ে হে GM, অৰ ইয়ে বড়া বড়া সা গাড়ী আভি শুরু হো ৰা হে, ধীরে ধীরে আপনি লোক আ ৰা হে, অৰ পূজা কা তৈয়াৰী ভি চল ৰহি হে। আৰু বন্ধুসকল, এয়া হৈছে পূজাৰী, আমাৰ দিল্লীৰ পৰা নিমন্ত্ৰণ কৰি অনা পূজাৰী ইয়াত উপস্থিত হ'লহি আৰু এনেকৈ আদৰি অনা গৈছে। লগতে আমাৰ MLA সোনামেন ছাৰ আছে আৰু এয়া ভিডিঅ' চিডিঅ' বনাই আছে, ড্ৰোন চ্ৰোন উৰাই পূৰা ভিডিঅ' বনাই আছে আৰু হয়তো আমিও দেখিবলৈ পাম দুদিনমান পাছত। ये है कैंटीन का ऊपर से कुछ नज़ारा और ये पीछे में खाने पीने के लिए तैयारी चल रहा है, हम लोग को भी खाने के लिए मिलेगा। दिस इज द पावर सप्लाई इलेक्ट्रिक पैनल रूम ऑफ दिस फैक्ट्री। और ये है मेरा एक बहुत बड़ा सा फ्रेंड, माने मोर लोगोर ইয়াতে ইলেক্ট্ৰিচিয়ানৰ কাম কৰে আৰু সি মোক দেখাই আছে যে কোনটো কি বস্তু কোনটো কি নহয়। আৰু আপোনালোকে চাই থাকক, কণ্ট্ৰল চাৰ্কিউট, ডিজিন কামাৰ, বাকীখিনি সিফালে আছে। আৰু এতিয়া মই আহি সি পাই গ'লোঁ য'ত আমি খানা খাম। এয়া আমাৰ খানা খোৱা ৰেডি কৰি আছে, মানে হ'ব আৰু 10-15 মিনিট 20 মিনিট পাছত মানত আৰু খাব দিব চাগে, পেটটো অলপ মোৰ ভোক লাগি আছে। চব পালে খাম কোৱাকৈ আছোঁ, তো দিলে হয় আৰু জলদি, সেইটোৱে ভাবি আছোঁ। বম বম বটল এটামান উলিয়াই কিনে খাই দিওঁ নেকি বে, খাম খাম লাগি গৈছে। ঐ চিকিউৰিটি, বিয়া খাব দিবি নাকি তুমি? ইয়ে মেৰা সাথ ইলেক্ট্ৰিচিয়ান অৰ মে কুছ ঘুম ৰাও দেখ ৰাও ক্যা ক্যা চিজ হে, ইয়ে কুছ মেচিন হে জো কি বিয়ার বানতা হে। ইয়ে ভাই নিচে সে নেই হোগা ভাই, উপর সে জানা পড়েগা। Thank you.
मजा लगे बे भिडियो मजा लगे और ये है दोस्तों ब्रॉयलर। इसमें क्या होता है कि जो हीट देने के लिए ये बना रहा है और हीट के लिए ये बनाया गया है। पता नहीं कैसे क्या प्रोसेस है इसका, लेकिन ये हीट के लिए है। और ये है सेक्शन बी, इसमें अंडर में टेस्टिंग वगैरह चलता है। अंदर जाके मैं कोशिश करूँगा आप लोग को दिखाने के लिए, तो देखते हैं बाद में क्या होता है। तो ये है, फिर मैं दोस्त का यह इलेक्ट्रिशियन का रूम में आ गया हूँ, उसमें थोड़ा बैठ लेता हूँ। अभी मुझे बहुत थकान भी महसूस हो रहा है क्योंकि सुबह से हम इधर उधर भाग रहा हूँ, तो थोड़ा बैठ लेता हूँ मेरा दोस्त का साथ। ये दोस्त अकेला बैठा हुआ है, इसमें क्या कर रहे हैं। और बंधुओं एटा इंटरेस्टिंग कथा, मोर रियलमी 5 प्रो केमेरा पर इतना मैं जूम कर देखो पहाड़ थका मंदिर जीतु भल्के देखी नेपाली अलग चलो हम आपन देखी पासे जी बुद्ध मूर्ति स्क्रीन आपन देखी आस जो फटो और ये मंदिर तो फटो किसानी जा मोर भिडिओ तलब इन्स्टाग्राम लिंक दिया तर आपे मैं मेसेज कर और अरुणाचल ऊर जो क्या लगरिया जा खुजे तं ऊर मई जाजय कर फूर्ति कर बंधुस। एतिया मैं आही गलो जी मैं अलग आगते देखाई बी ब्लॉक मैं सेक्शन बी बुली तार ऊपर एक टेंकी बहुत आसे जी 24 टेंकी और दूटा टेंकी बाकी आसे एक टेंकते बोले बियरखिन सोमा कि थके और तलरे क्या पाइपर दी मैं उलवे बोले जो तक लै जाए बटलिंग सटलिंग कर यह से फकलिप जे लोडिंग आनलोडिंग और मैं इफाल सीफाले मैं बस्तुब लै जा पे और जब आपन चलवा एक्सपीरियंस सार्टिफिकेट आए तेज एक्सपीरियंस सार्टिफिकेट लो ड्राइवर बनी जाओ और ये हम बटल जी कैन बियर बटल ये मैं अपना देखाई और इतना हो गल पूजा खत्म और आम जब हूँ और अलमान देर आपको देखा कभी बस्तुखि मैं तक मिली शिकी लम लाइक कर जाएगा।